নমস্কাৰ প্ৰিয় উনাৰসকল মই ডক্টৰ জয়ন্ত ৰঞ্জন গগৈ আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ডক্টৰ গগৈ অ কেয়াৰ টিপছ মই আজি আঠ আঠ বছৰে যোৰহাটত কেনাইন কনচালটেণ্ট হিচাপে কাম কৰি আছোঁ আমাৰ আপোনালোকক সেৱা আগবঢ়াই আছোঁ মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ মোক বহুতে সোধে কেনাইন পাৰ্ভ ভাইৰাছ পাৰ্ভ ভাইৰাছ এটা ডেডলি ভাইৰাছ আমাৰ কেনাইন পপুলেশ্যনৰ ভিতৰত যিমান ডেথ হয় তাৰ মেক্সিমাম ডেট হয় এই পাৰ্ভ ভাইৰাছৰ কাৰণে পাৰ্ভ ভাইৰাছ কি বস্তু কেনেকৈ হয় ইয়াৰ ট্ৰিটমেণ্ট কি প্ৰিভেনশ্যন কেনেদৰে কৰিব পাৰি এই গোটেইখিনি কথা জনাবৰ কাৰণে আপোনালোকক এই ভিডিঅ'টো আগবঢ়াইছোঁ মই ভাবোঁ আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব পাৰ্ভ ভাইৰাছ এনেকুৱা এটা বস্তু যিটো আমাৰ ছাউণ্ডিঙত এনি টাইম ভাইৰাছটো স্প্ৰেড হৈ থাকে কৰোণা ভাইৰাছ যেনেকৈ ছাউণ্ডিঙত স্প্ৰেড হৈ থাকে সেই তেনেধৰণে পাৰ্ভ ভাইৰাছটো স্প্ৰেড হৈ থাকে যেতিয়া আপোনাৰ পাপিটো কিবা কাৰণত ইমিউন ছিষ্টেমটো ডাউন হৈ যায় তেতিয়াই সেই ভাইৰাছটো কোনোবা এটা কেৰিয়াৰৰ সুবিধা লৈ আপোনাৰ পাপিটোৰ গাত সোমাব পাৰে আৰু তাৰ পাছতে এই ভাইৰাছটোৱে তাক মৃত্যুৰ মুখলৈ লৈ যাব পাৰে এতিয়া আহিছোঁ পাৰ্ভ ভাইৰাছৰ চিমটম পাৰ্ভ ভাইৰাছ জেনেৰেলি দুটা প্ৰকাৰৰ হ'ব পাৰে এটা হৈছে এণ্টেৰিক ফৰ্ম এটা হৈছে কাৰ্ডিয়াক ফৰ্ম এণ্টেৰিক ফৰ্মটো হৈছে ইণ্টেষ্টাইনেল ফৰ্ম বুলিও কোৱা হয় আমি জেনেৰেলি ইণ্টেষ্টাইনেল ফৰ্ম বুলিও বুজোঁ আপোনালোকক এইখিনি এইটো কাৰণে বুজোৱা হৈছে যে পাৰ্ভ ভাইৰাছ হ'লে জেনেৰেলি লম বয়সত যদি পাৰ্ভ ভাইৰাছ হয় তেনেহ'লে সেই পাপিটো বচোৱাৰ ক্ষেত্ৰত বহুত দিগদাৰ যে আমাৰো বেয়া লাগে যে আপোনাৰ আপুনি পাপি এটা আমাৰ ওচৰলৈ লৈ আহিছে তাৰ বেমাৰত ট্ৰিটমেণ্ট কৰিবলৈ কিন্তু আমি আপোনালোকক সুস্থভাৱে তাক আগ ঘূৰাই দিব নোৱাৰিলে আমাৰো বেয়া লাগে কিন্তু তাৰ কাৰণটো হৈছে আমি কৰা কিছুমান ভুল সেই ভুলবিলাক যাতে নহয় সেইটো কাৰণে আপোনালোকক এই ভিডিঅ'টো থৈ দি মই জনাব বিচাৰিছোঁ কাৰ্বভাইৰাছ লক্ষণ সেৱাসমূহ আপোনালোকক মই জনাব বিচাৰিছোঁ যাতে আপোনালোকে এই লক্ষণবিলাকৰ ভিতৰত কিবা এটা লক্ষণ যদি দেখা পায় তেনেহ'লে অতি সোনকালে ডক্তৰৰ ওচৰলৈ লৈ যাব পাৰে বা আপোনালোকৰ ৰেগুলাৰ পেটটোৰ কনচালটেণ্ট যিজন সেইজনৰ ওচৰলৈ যাতে লৈ যাব পাৰে সেইকাৰণে আপোনালোকক লক্ষণ সেৱাসমূহ মই জনাব বিচাৰিছোঁ জেনেৰেলি এণ্টেৰি ফৰ্মৰ যিটো লক্ষণ সেই লক্ষণটোকে আমি ইণ্টেষ্টাইনেল ফৰ্ম বুলি কওঁ আৰু এই লক্ষণটোৱে বহুত বেছিকৈ দেখা যায় য়েল্ল' কালাৰৰ ভমিটিং কৰিব সেই বমিৰ লগত হোৱাইটিছ বম বমি কৰিব পানীৰ নিচিনা বমি কৰিব যিটো আঠা আঠা ফিল হ'ব তেনেকুৱা ধৰণৰ বমি কৰিব লগতে দুদিনৰ পাছত বা লগতে সি লেট্ৰিন কৰিব সেই লেট্ৰিনটো ছেইম য়েল্লিছ কালাৰ হ'ব পাৰে নাইবা শুদ্ধ পানী ওলাব পাৰে আৰু লাষ্টত এই দুইটা যেতিয়া কম্বাইন ফৰ্মত হয় আৰু আপোনাৰ সৰু পাপী আপ টু ছিক্স মান্থৰ ভিতৰৰ পাপীৰ ক্ষেত্ৰত এই লক্ষণসমূহসমূহ দেখা দিলে আপুনি অতি সোনকালে আপোনাৰ ডক্টৰৰ যাবলৈ চেষ্টা কৰিব ছেকেণ্ডলি হ'ল সি খাবলৈ মন নকৰিব সম্পূৰ্ণ মন মাৰি থাকিব আৰু তাৰ লাষ্টৰ ফালে তাৰ লেট্ৰিনত সম্পূৰ্ণ ব্লাড আহিব যদি ড্ৰপ ড্ৰপকৈ ব্লাড আহে তেনেহ'লে সেইটো পাৰ্ভ নহয় সেইটো নৰ্মেল গেছটো এণ্টাইটিছো হ'ব পাৰে নাইবা ৱাৰ্মছৰ কাৰণেও হ'ব পাৰে ৱাৰ্মছৰ কাৰণেও কেতিয়াবা ড্ৰপ ড্ৰপ ব্লাড আহে আৰু যদি আপুনি সম্পূৰ্ণ ব্লাড আহে তেনেহ'লে গম পাব সি পাৰ্ভ ভাইৰাছ আৰু সেই লেট্ৰিনটো বহুত গোন্ধ ওলায় একবাৰ আপুনি যদি সেই গোন্ধটো পাইছে তেনেহ'লে নেক্সট টাইম আপুনি দূৰৰ পৰা সেই গোন্ধটো পালেই গম পাব এইটো পাৰ্ভ ভাইৰাছ হৈছে আমিও মষ্টলি সেই গোন্ধটোৰ ওপৰত ডিপেণ্ড কৰিয়ে পাৰ্ভ বুলি কনফাৰ্ম হওঁ তাৰ কাৰণ বহুত বেয়া গোন্ধ এটা ওলায় শেষৰ ফালে কি হয় ইণ্টেষ্টাইনৰ ৱালবিলাক ওলাই গুচি আহে ভাইৰাছটোৱে তাৰ কামেই হৈছে ইণ্টেষ্টাইনৰ ৱালটোৰ আপচাৰ কৰা সেইকাৰণে ইণ্টেষ্টাইনেল ৱালখিনি ওলাই গুচি ইউকা নিচিনা ইণ্টেষ্টাইনেল ৱাল দেখিলে আপুনি কনফাৰ্ম হ'ব পাৰে যে এইটো আপোনাৰ কুকুৰটো স্পেচিফিকেলি আপ টু ছিক্স মান্থলৈকে বহুত হোৱা দেখা যায় আপুনি ভাবিব পাৰে যে আপুনি প্ৰপাৰলি ভেকচিনেশ্যন কৰি আছে বা আপুনি ফাৰ্ষ্ট ড'জ ভেকচিনেশ্যন দিছে তাৰ পাছতো পাৰ্ভ ভাইৰাছ হ'ব পাৰে নে নোৱাৰে হয় আপোনাৰ পোৱালিটো যদি ভেকচিন দিয়া আছে তথাপিও পাৰ্ভ ভাইৰাছ হোৱাৰ চান্সেছ থাকে কিন্তু ভেকচিন দিয়াৰ পাছত সি বাচি যোৱাৰ চান্সেছটো বহুত বেছি থাকে জেনেৰেলি ভেকচিনেটেড ডগবিলাকৰ ক্ষেত্ৰত নহয় যদি আপুনি প্ৰথম ড'জ ভেকচিনেশ্যন দিছে যেতিয়া আপুনি ফাৰ্ষ্ট ড'জটোৰ পৰা ছেকেণ্ড ড'জ দিব সেই সময়খিনিতো আপুনি পাৰ্ভোভাইৰাছ হ'ব পাৰে যদি আপোনাৰ পোৱালিটোৱে পৰ্যাপ্ত পৰিমাণে এণ্টিবডি যদি সৃষ্টি কৰিব নোৱাৰে তেনেহ'লে আপোনাৰ পোৱালিটোৰ ক্ষেত্ৰত পাৰ্ভো ভাইৰাছ এই সময়খিনিতো হোৱাৰ চান্সেছ বেছি থাকে ভেকচিন দিয়াৰ পাছতো আপুনি প্ৰপাৰ সময়ত যদি ডক্টৰৰ হাষ চাপি আপুনি ট্ৰিটমেণ্ট নকৰে তেনেহ'লে আপোনাৰ পাপিটো হয়তো ঢুকাব পাৰে ভেকচিন নিদিয়াক পাপীৰ ক্ষেত্ৰত এই লক্ষণসমূহ যদি দেখা দিয়ে তেনেহ'লে আপুনি অতি সোনকালে আপোনাৰ পেট কনচালটেণ্টৰ লগত যোগাযোগ কৰিব এতিয়া আপোনালোকক জনাব বিচাৰিছোঁ ভেকচিন দিয়াৰ পাছতো আপোনাৰ পাপিটোলৈ কেনেধৰণে আহিল আপুনি যদি আপোনাৰ পেটটোক ডক্টৰৰ ওচৰলৈ ভেকচিন দিবলৈ লৈ যাওঁ ৱাক কৰি লৈ যায় ডক্টৰৰ চেম্বাৰত ডক্টৰৰ ওচৰলৈ অহা কোনোবা ইনফেক্টেড কুকুৰে গাত যদি পাৰ্ভ ভাইৰাছটো থাকে তেনেহ'লে আপুনি যদি সেই কুকুৰটোৰ লগত আপোনাৰ পাপিটো যদি খেলিবলৈ এৰি দিয়ে তেনেহ'লে আপোনাৰ পাপিটো গাত পাৰ্ভ ভাইৰাছ লাগি আহিব পাৰে ছেকেণ্ডলি আমি কি কৰোঁ জেনেৰেলি আমি পাপি এটা ল'লে আমাৰ ভাল লাগে তাৰ লগত সময় স্পেণ্ড কৰিবৰ কাৰণে আমি পাপিটো লওঁ আমি মৰ্ণিং ৱাক কৰিবলৈ যাওঁ তাৰ লগত কিন্তু আপোনালোকে যেতিয়ালৈকে প্ৰপাৰলি ভেকচিনেশ্যন সম্পূৰ্ণ নহয় তেতিয়ালৈকে তাক আপুনি বাহিৰলৈ উলিয়াই নিদিব মৰ্ণিং ৱাকৰ কথাই নাভাবিবই এই পাৰ্ভ ভাইৰাছ অকল ব্ৰিডেড ডগৰ ক্ষেত্ৰতে নহয় আমাৰ লোকেল ডগৰ ক্ষেত্ৰতো যথেষ্ট দেখা যায় আপোনাৰ কুকুৰটোক যদি মৰ্ণিং ৱাকত লৈ যায় বা ইভিনিং ৱাকত লৈ যায় তেনেহ'লেও আপোনাৰ কুকুৰটোৰ গাত পাৰ্ভ ভাইৰাছটো সোমাব পাৰে কেনেধৰণে মই আপোনাক বুজাই দিছোঁ ইনফেক্টেড লোকেল ডগ এটা বা ব্ৰিডেড ডগ এটা পাৰ্ভ ভাইৰাছ হয় সেই কুকুৰটো লোকেল এৰিয়াত যদি ঘূৰি ফুৰে সেই কুকুৰটোৰ লেট্ৰিন য'তে ত'তে কৰিব নহয় জানো আৰু আপোনাৰ কুকুৰ গোন্ধি গোন্ধি গৈ থাকে আৰু সেই গুন্ধি গুন্ধি গৈ থাকোঁতে সি যদি ইনফেক্টেড কুকুৰ এটাৰ লেট্ৰিনটো যদি গোন্ধ লৈ লয় তেনেহ'লে আপোনাৰ কুকুৰটো গাত আপোনাৰ পাৰ্ভ ভাইৰাছটো লাগিব মই কৈ অহা এই দুটাৰ ভিতৰত আপুনি কোনো এটাই কৰা নাই আপুনি আপোনাৰ কুকুৰটো কোনো এটা বেলেগ কুকুৰৰ লগত সংস্পৰ্শ কৰিবলৈ দিয়া নাই বা আপোনাৰ কুকুৰটো ইভিনিং ৱাক বা মৰ্ণিং ৱাক কৰিবলৈ দিয়া নাই তাৰ পাছতো আপোনাৰ কুকুৰটোৰ ক্ষেত্ৰত লাগিব পাৰে ইয়াৰ কেৰিয়াৰ হ'ম আমি জেনেৰেলি কি সৰু ভাল পাওঁ যেতিয়া আমাৰ ওচৰৰ কাৰোবাৰ ঘৰত কুকুৰ এটা যদি বেমাৰ হয় তেনেহ'লে আমি খবৰ ল'বলৈ যাওঁ এই খবৰ ল'বলৈ যেতিয়া যায় আপুনি সেই মানুহঘৰত যদি কুকুৰটো পাৰ্ব লাগি আছে তেনেহ'লে সেই কুকুৰটোৰ লেট্ৰিনৰ যি দানা লেটিনৰ দানা চাফা কৰাৰ পাছতো য'ত ত'ত থাকি পৰি যাব পাৰে আৰু আপুনি আপোনাৰ জোতাযোৰে সেই দান সেইবিলাক যদি গছ নেজানি গচকি যদি গচকি দিয়ে তেনেহ'লে আপোনাৰ জোতাযোৰ সেই কেৰিয়াৰ হ'ব পাৰে আৰু জোতাযোৰ আনি পিনে আপুনি যেতিয়া আপোনাৰ ঘৰত খুলি থয় তেতিয়া আপোনাৰ কুকুৰটোৱে প্ৰথম কি কাম কৰে যে আপুনি ক'ৰবাৰ পৰা আহিলে আপোনাৰ জোতাযোৰ গোন্ধিবলৈ চেষ্টা কৰে আৰু তেতিয়া সেই ফ্ৰেছ হৈ থকা আপোনাৰ ভাইৰাছটো আপোনাৰ জোতাত লাগি আহিলে আপোনাৰ জোতাক গোন্ধে তেনেহ'লে তাৰ পেট হ'ব পাৰে পাইভ ভাইৰাছ কিমান ডেডলি হয় মোৰ স্কিনত আপুনি দেখিবলৈ পাব ভমিটিং কৰিবই এই ধৰণৰ ভমিটিং কৰিব লেট্ৰিনত মই স্কিনত দেখুওৱাৰ ধৰণে তেজ লেট্ৰিন এতিয়া হওঁ ডাঙৰ কুকুৰৰ ক্ষেত্ৰত পাৰ্ভ হ'ব হ'ব পাৰে কিন্তু সেই পাৰ্ভ ভাইৰাছে সেই ডাঙৰ কুকুৰৰ ক্ষেত্ৰত যিহেতু ইমিউন ছিষ্টেমটো যথেষ্ট ষ্ট্ৰং থাকে গতিকে আপোনাৰ কুকুৰটো হয়তো মাৰিব পৰা অৱস্থালৈ নিবনুৱা ডাঙৰ কুকুৰ কেৰিয়াৰ পাৰ্ভ ভাইৰাছ আপোনাৰ কুকুৰটোৰ গাত কিমান দিন থাকিব পাৰে আপোনাৰ কুকুৰটো যদি লাগে আপোনাৰ কুকুৰটো উইডিন ফাইভ ডেইজৰ ভিতৰত নাই সি ৰিকভাৰী ষ্টেজলৈ আহিব নাই সি ডেট হ'ব কেতিয়াবা এনেকুৱা দেখা যায় চৈধ্য দিন বা মেক্সিমাম ওৱান মান্থলৈকে কেতিয়াবা জীয়াই থাকে কাৰ্ভ ভাইৰাছ এটা মাৰাত্মক বেমাৰ তাৰ বিষয়ে গোটেইখিনি ডিটেইলছ জনাবলৈ হ'লে ভিডিঅ'টো যথেষ্ট দীঘল হয় আৰু আপোনালোকক ডিটেইলছ জনাবলৈ মই বিচাৰিছোঁ গতিকে দীঘল ভিডিঅ' হোৱাৰ কাৰণে মই দুটা পাৰ্টত ভিডিঅ'টো বনাবলগীয়া হৈছে প্ৰথম পাৰ্টত মই এইখিনি কথা জনালোঁ পিছৰ পাৰ্টত প্ৰিভেনশ্যন কেনেদৰে কৰিব পাৰি আৰু আপুনি আপোনাৰ ঘৰত যদি কেনেবাকৈ পাৰ্ভো ভাইৰাছ হৈ পিনে কোনোবা এটা পাপি ঢুকায় তেনেহ'লে নেক্সট পাপিটো আপুনি কিমান দিনৰ পাছত আনিলে বা অনাৰ আগত আপোনালোকে কি কি ঘৰটোত বা থকা এৰিয়াখিনি কেনেধৰণে হাইজিন কৰিব লাগে গোটেইখিনি কথা মই জনাম ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰি দিব আৰু কিবা জানিবলৈ থাকিলে তেনেহ'লে কমেণ্ট বক্সত লিখিব মই প্ৰতিটো কমেণ্টৰ এন্সাৰ দিবলৈ চেষ্টা কৰিম এনেধৰণে আৰু ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাভ ভাইৰাছৰ বিষয়ে এইখিনিৰ উপৰিও আৰু কিবা যদি আপুনি জানিব বিচাৰে তেনেহ'লে তাৰ কাৰণে আপুনি কমেণ্ট কৰিব পাৰে বা আপুনি মোৰ ফোন নাম্বাৰত ফোন কৰিব পাৰে মই আৰু ডিটেইলছ আপোনালোকক জনাবলৈ চেষ্টা কৰিম